নমস্কাৰ, মোৰ পিক ফাৰ্মখনলৈ অহাৰ পাছত আপোনালোকক ধন্যবাদ জনালোঁ। মই কিমান কম দামৰ ভিতৰত পাৰোঁ মোৰ পিক ফাৰ্মখন আপোনালোকক জনাবলৈ চেষ্টা কৰিম। মোৰ পিক ফাৰ্মখন হৈছে এয়া, চাই লওক কিমান পাৰোঁ কমত খৰচা কৰিছোঁ। এইপিনে এই বাঁহ তাৰেৰে বন্ধা, বাকী মোৰ ইমান তেনেকুৱা নাই। এইবোৰ ছাইডত ইটা দিয়া আছে। এটা মোৰ ইটা 38টা হৈছে। আকৌ বালি, চিমেণ্ট, পাথৰ এনেকুৱাকৈ মুঠতে 3000 মান টকা খৰচা হৈছে আৰু মোৰ পিক ফাৰ্মখনত কম খৰচৰ ভিতৰত। আৰু মই এইবোৰ প্ৰথমতে মোৰ এইটো বেৰটো দিওঁতে ভুল হৈছিলে। এই গাঁঠিবোৰ মোৰ এইফালে ভিতৰ চাইডেও গৈছিলে। পিছত মই ভাবিলোঁ গাহৰি পোৱালিটো অনাৰ পিছত কেনেকৈ গা খজুৱালে তেজ ওলায়, ভৱিষ্যতে চেফটি হৈ যাব পাৰে। সেয়ে মই এইকেইটা আকৌ নেক্সট খুলি বাহিৰ চাইডে দি দিলোঁ। এইকেইটা ওপৰৰ কেইটা আছে বাৰু, এইকেইটা থাকে একো নাই, কাৰণ গাহৰিটো ডাঙৰ হ'লে ল'ব নাপাব, ঢুকি নাপাব। তাৰমানে এইকেইটা তেনেকুৱাই ৰাখি দিলোঁ। তো গোটেই বাঁহৰে দিলোঁ। এইকেইটা বাঁহকেইটা ফলাই দি দিলোঁ মই। ইমান বেয়া হোৱা নাই বাৰু, ঠিকে আছে বেৰখন। আৰু বেছি অকণমান কমজোৰি হোৱা লেখীয়া পালে মই আকৌ চাইডে গোটা বাঁহ বান্ধি দিম বুলি ভাবিছোঁ। চব চাইডে এইফালে মই এইটো পানীৰ পাত্ৰটো আৰু এইডোখৰতে মই কিবা এটা বৰ্তনত দানাটো দি দিম। আৰু ইটাকেইটা দি দিলোঁ যাতে পানী মাৰিলে পানীটো চাইডে চাইডে বাগৰি যাব নোৱাৰে। নেক্সট জলদি গৈ গাহৰিৰ মল মূত্ৰবোৰ এই নলাত পৰিব। নলাটো খান্দিব পৰা নাই মই, আৰু খান্দিম। আৰু মই পোৱালি অৰ্ডাৰ কৰিছোঁ। পোৱালিটো এসপ্তাহ দুসপ্তাহৰ ভিতৰতে আহি পাব। আহি পালে মই আকৌ এটা ভিডিঅ' বনাই আপোনালোকক জনাবলৈ চেষ্টা কৰিম কিমান কম দামত পাৰোঁ, কেনেকুৱা কি দানা, কেনেকুৱা কি ব্যৱহাৰ কৰোঁ এইবিলাক দেখোন। মোৰ এইটো পোৱালিটো এইফালে গৈ মোৰ ঘৰটো ইমান দূৰত নহ'লগৈ, মোৰ ওচৰতে হ'ল। পাৰিলে অকণমান দূৰত ৰখাটো ভাল, কাৰণ গাহৰিৰ লেতেৰা গোন্ধবোৰ ঘৰত গ'লে অসুবিধা হ'ব পাৰেতো। সেইটো কাৰণে অকণমান দূৰত ৰখাটো ভাল। পাৰিলে ফেনাইল মাৰি থাকিলে ভাল, গোন্ধটো নোহোৱা হ'ব। পোক পৰুৱাৰ বাবেও ভাল হ'ব, ফেনাইল মাৰি থকাটো ভাল। মইতো মিস্ত্ৰী লগা নাই বাৰু, মই নিজে বনালোঁ, মানে ধুনীয়াকৈ বনালোঁ। কিমানটো ভাল হৈছে কিমানটো বেয়া হৈছে ক'ব নোৱাৰোঁ। মই ভাবিছোঁ যথেষ্টই ভাল হৈছে। গতিকে মই এইটো বনালোঁ আৰু কম দামত। আৰু এইফালে এনেকৈ মই যাতে আকৌ এতিয়াতো 5 ইঞ্চিকৈ দিলোঁ, 3 ইঞ্চিকৈ দিলে যাতে এই বাঁহবোৰ থিয় কৰাই দিবলৈ অসুবিধা হ'ব পাৰে। তো সেইটো কাৰণে 5 ইঞ্চিকৈ দিলোঁ যাতে বেৰটো ভালকৈ থিয় হৈ থাকিব পাৰে। আৰু এইটো মোৰ নাৰিকল পাতেৰে দিলোঁ, ওপৰত পাল এখন দিয়া আছে। নাৰিকল পাতটো মানে গাহৰিটো ৰ'দ পৰিব নোৱাৰাকৈ আৰু পালটো ধৰি লওক পানী চানী পৰিব নোৱাৰাকৈ ধুনীয়াকৈ দিছোঁ। কিমানখিনি ভাল হৈছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু এইপিনে মই ভৱিষ্যতে কেইটা আৰু বঢ়াব চেষ্টা কৰিম, আৰু কিমানখিনি কম খৰচত পাৰোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু কমেণ্ট কৰিব, তেতিয়া ভাল লাগিব। লাইক কৰিলে ভাল লাগিব, যেতিয়া কমেণ্ট লাইক কৰিব তেতিয়াহে মোৰ আৰু ভৱিষ্যতে মোৰ ফাৰ্মৰ বিষয়ে অকণমান ক'বলৈ এটা ইচ্ছা যাব। নমস্কাৰ।